এইটো বিস্কুটটো গ্লাছ হাফ দি নধৰি কিনে বিস্কুটটো খাব পাৰিলে তোমাক 200 টকা দিম সঁচাই সঁচাই মানে তুমি যদি এইটো গ্লাছ হাফ দি টাচ কৰিব নালাগে হাত দি টাচ নকৰে খাব পাৰিলে তোমাক 200 দিছো এই যে তোমাক আৰু এখন এখন ওলাই আছিলে সেইখনটো খাই দিলা 200 পাই গলা এইখন গিলাচৰ ভিতৰত দিও এতিয়া ওলাই দেখাই দিয়া এতিয়া খাব পাৰিলে আৰু 200 পাইছা তুমি ঠিক আছে এই আৰু 200 পাইছা খাই দিয়া থাকিলে এইটোৰ ভিতৰত কুমাই দেখুৱা এইটোৰ ভিতৰত অ ইয়েছ ড্যাডি পাই গলা ঠিক আছে হ'ব দিয়া এতিয়া এইটো এইখন আৰু এখন দিছো এইটো তুমি পাৰিলে এতিয়া এইটো ওলাই খাই দেখাই দিয়া গিলাচ এইটো অতৰাই দিছো ঠিক আছে এইটো পাৰা যদি এতিয়া 500 টকা দিম ঠিক আছে এতিয়া খাই দেখাই দিয়া কোনো তুমি চিটিং কৰিছা এইটো চিটিং হৈছে নাই নোৱা নাই এইটো তুমি চিটিং কৰিছা চিটিং কৰি খাইছা